মিয়া মিউজিয়ামক লৈ প্ৰথমবাৰৰ বাবে মুখ খুলিলে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই মিয়া মিউজিয়াম খোলা সকলক এক প্ৰকাৰে হকিয়নি প্ৰদান কৰিছে মুখ্যমন্ত্ৰী গৰাকীয়ে হিগৰে আইনৰ আওতাত অনাৰ ইংগিত প্ৰদান কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই জনাইছো মুহূৰ্তৰ বিস্তৃত খবৰ মুহূৰ্তৰ গতিকৈ গুৰুত্বপূৰ্ণ খবৰ মিয়া মিউজিয়ামক লৈ প্ৰথমবাৰৰ বাবে মুখ খুলিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই মিয়া মিউজিয়ামক লৈ কেতবোৰ গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে মুখ্যমন্ত্ৰী গৰাকীয়ে এক প্ৰকাৰে মিয়া মিউজিয়াম খোলা সকলক সকিয়নি দিছে হিমন্ত বিশ্ব শর্মাই হিগৰে আইনৰ আওতালৈ অনাৰ ইংগিত দিছে মুখ্যমন্ত্ৰী গৰাকীয়ে এইটো কি মিয়া মিউজিয়াম হল মই বুজি নাপালো বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই মিয়া মিউজিয়ামক লৈ প্ৰথমবাৰৰ বাবে মুখ খোলা পৰিলক্ষিত হৈছে মাছমৰা যিসমূহ সঁজুলি আছে অসমত অতীজৰে পৰা অনুসূচিত লোকে ব্যৱহাৰ কৰি আহিছে লুঙিখনক বাদ দি তাত কি নতুনত্ব আছে বুলি প্ৰশ্ন কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই কিয়নো মিয়া মিউজিয়ামক লৈ প্ৰথমটো প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে চৰকাৰক তেওঁলোকে প্ৰমাণ কৰি দেখুৱাব লাগিব বুলি মন্তব্য কৰিছে প্ৰমাণ কৰিব লাগিব মিয়াই নাঙল ব্যৱহাৰ কৰে নে অসমীয়াই কৰে এই বুলি প্ৰশ্ন কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে অসমীয়াৰ সামগ্ৰী লৈ যদি মিয়া মিউজিয়াম খুলিছে প্ৰশাসনে ব্যৱস্থা ল'ব বুলিও এক প্ৰকাৰে সকিয়নি দিছে আৰু অসমৰ বুদ্ধিজীৱীসকলে চিন্তা কৰাৰ সময় হ'ল বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ এটাৰ পাছত আনটো বিস্ফোৰক মন্তব্য কৰিছে মিয়া মিউজিয়াম সন্দৰ্ভত এতিয়া মিয়া কবিতা হ'ল মিয়া স্কুল হ'ল মিয়া মিউজিয়াম হ'ল এই গোটেই সময়ছোৱাত মই প্ৰত্যাহ্বানবিলাকৰ কথা কৈ আহিছিলো বুলি মন্তব্য মুখ্যমন্ত্ৰী অসমীয়া মানুহৰ সম্পদখিনি তেওঁলোকে দেখুৱাব নোৱাৰে মিয়া মিউজিয়ামক লৈ এয়া প্ৰথমটো প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰীগৰাকীৰ যিখন গামোচা দেখুওৱা হৈছে সেইখন দেখি মানুহৰ গামোচা এই মন্তব্য মুখ্যমন্ত্ৰী পাৰিটো বদলি কৰি এইখন মিয়া মানুহৰ গামোচা বুলি দেখুৱাইছে এইবিলাকৰ জবাব তেওঁলোকে চৰকাৰক দিব লাগিব বুলি মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই মিয়া মিউজিয়ামক লৈ প্ৰথমটো প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কাৰ্যালয় খোলাৰ পাছত চৰকাৰক এই প্ৰত্যুত্তৰ দিব লাগিব বুলি মন্তব্য মুখ্যমন্ত্ৰী তেওঁলোকে ব্যৱহাৰ কৰা সামগ্ৰীসমূহৰ ঐতিহাসিক তথ্য দিব লাগিব বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই মিয়া মিউজিয়াম খুলিবলৈ ক'ত টকা পালে সেয়া আৰক্ষীয়ে অনুসন্ধান কৰিব এই মন্তব্য মুখ্যমন্ত্ৰীৰ এক প্ৰকাৰে সকিয়নি প্ৰদান কৰিছে ভাৰতীয় মূলৰ মানুহে এতিয়া চিন্তা কৰাৰ সময় হ'ল এবছৰ আগতে মই এইবিলাক কওঁতে বুদ্ধিজীৱীয়ে গালি পাৰিছিল বুদ্ধিজীৱী সকলোকো সমালোচনা কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে এতিয়া সেইবিলাক আমি বাস্তৱত দেখা পাইছোঁ বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ কেতবোৰ গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে মিয়া মিউজিয়ামক লৈ প্ৰথমটো প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰীৰ এ আই ডি এফৰ মন্তব্যক লৈও হিমন্ত বিশ্ব শর্মাৰ প্ৰত্যুত্তৰ নাঙলখন দেখি নষ্টালজিক হৈ লাভ নাই বুলি মন্তব্য মুখ্যমন্ত্ৰী এ আই ডি এফে চন্দ্ৰৰ পৰা অনা মেচিনেৰে খেতি কৰি আছিল নেকি ইমান দিন নাঙলক মিয়া বুলি ষ্টাম্প মাৰি নষ্টালজিক হৈ লাভ নাই লুঙিখনক বাদ দি ইয়াত অৰিজিনেল বুলি একো নাই বুলি মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ মিয়া মিউজিয়ামক লৈ প্ৰথমটো প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰীয়ে এইবিলাক জাতিটোৰ প্ৰতি অশনি সংকেত বুলি মন্তব্য কৰিছে তীব্ৰ সমালোচনা কৰিছে মিয়া মিউজিয়াম খোলাসকলক এক প্ৰকাৰে হুংকাৰ দিছে ই জাতিটোৰ প্ৰতি প্ৰত্যাহ্বান বুলি সকিয়নি মুখ্যমন্ত্ৰীৰ কেনেকৈ ইয়াক ৰোধ কৰিব লাগে তাৰ ওপৰত অসমীয়াই ভাবিব লাগিব চিন্তা কৰিব লাগিব বুলি মন্তব্য কৰিছে হিমন্ত বিশ্ব শর্মাই এনেকুৱা প্ৰত্যাহ্বান আৰু আহিয়েই থাকিব এটা ঘৰ ভাঙি দিব পাৰে কিন্তু তেওঁলোকৰ হাতত অসমৰ এক তৃতীয়াংশ ভূমি আছে প্ৰত্যেকে যদি এটাকৈ ঘৰত মিয়া মিউজিয়াম বুলি লেবেল লগাই দিয়ে তেন্তে আমি ভাঙিব নোৱাৰিম অসমৰ ৰাইজে প্ৰশ্ন কৰিব লাগিব নাঙলখন আপোনালোকৰ কেনেকৈ সম্পদ হ'ল তাৰ উত্তৰ দিয়ক মিয়া মিউজিয়াম খোলাসকলক সকিয়নি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ আমাৰ জাতীয় সংস্কৃতিৰ প্ৰতি এচামে ভাবুকি আনিছে বুলি মন্তব্য মিয়া মিউজিয়ামৰ তীব্ৰ বিৰোধিতা কৰি কেতবোৰ বিস্ফোৰক মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে মিয়া কবিতা লিখি এচামে আমেৰিকাত বহি স্কলাৰশ্বিপ লৈ আছে অসমীয়া মুছলমানেও এই ক্ষেত্ৰত প্ৰশ্ন কৰাৰ সময় আহি পৰিছে অসমীয়া মুছলমানসকলক এই সন্দৰ্ভত প্ৰশ্ন কৰিবলৈ আহ্বান মুখ্যমন্ত্ৰী যিহেতু অসমীয়া মুছলমানে নাঙলখন ব্যৱহাৰ কৰে মিয়া শব্দটো এটা সম্বোধন কৰা শব্দ ই এটা জাতি কেনেকৈ হ'ল এই বুলি প্ৰশ্ন মুখ্যমন্ত্ৰীৰ মিয়া মিউজিয়ামক লৈ এই মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাক মিয়া মিউজিয়াম খোলাসকলক এক প্ৰকাৰে সকিয়নি প্ৰদান কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে এই বহুতো নামৰ হাতত মন্তব্য আছে প্ৰথমতে মন্তব্য শুনক
এইটো কি মিউজিয়াম হল মই বুঝি নাপালো। নাঙলখন তো অসমীয়া মানুহৰে নাঙল, যিকেইটা মাছ মৰা বস্তু দিছে আমাৰতো অনুসূচিত জাতিৰ মানুহবিলাকেতো ৰাইজে অনুসূচিত জাতিৰ সন্মানীয় ৰাইজেতো এইটো অতীজৰ পৰাই ব্যৱহাৰ কৰি আছে। লুঙিখনক বাদ দি তাত কি নতুনত্ব আছে? গতিকে তেওঁলোকে এইটো ডেফিনেটলি চৰকাৰক প্ৰমাণ কৰিব লাগিব যে নাঙলখন অকল মিয়া মানুহে ব্যৱহাৰ কৰে, অসমীয়া মানুহে ব্যৱহাৰ নকৰে। যদি মিয়া মিউজিয়াম খুলিছে অসমীয়া সামগ্ৰীখিনি লৈ গৈ, সেইটোতো গোচৰ হ'ব। নাঙলখন অসমীয়া মানুহে ব্যৱহাৰ কৰে, তেওঁলোকে নাঙলখন তাতে সুমুৱাই দিছেগৈ। আৰু অসমৰ বুদ্ধিজীৱী মহলে চিন্তা কৰাৰ সময় হ'ল যে মই যেতিয়া মিয়া কবিতাৰ কথা উল্লেখ কৰিছিলোঁ তেতিয়া মোক সাম্প্ৰদায়িক বুলি কৈছিলে, এতিয়া মিয়া কবিতা হ'ল, মিয়া স্কুল হ'ল, মিয়া মিউজিয়াম হ'ল। গতিকে এই প্ৰত্যাহ্বানবিলাকৰ কথাইটো মই গোটেই সময়ছোৱাত কৈ আহিছোঁ। তাকে কৈছোঁ, কলাক্ষেত্ৰ যদি কিবা তেওঁলোকৰ সম্পদ আছে সেইটো লৈ কৰক, কিন্তু অসমীয়া মানুহৰ সম্পদখিনিতো তেওঁলোকৰ সম্পদখিনি দেখুৱাব নোৱাৰে। যিখন গামোচা দেখুৱাইছে সেইখনতো দেখি মান দেশী মানুহৰ গামোচা, পাৰিটো বদলাই পেলাই কৈ দিছে মিয়া মানুহৰ। গতিকে এইবিলাকৰ জবাব তেওঁলোকেতো চৰকাৰক দিব লাগিব। কাৰ্যালয় খোলাৰ পিছতে ইয়াৰ ওপৰত ব্যৱস্থা হ'ব, যি প্ৰত্যুত্তৰ চৰকাৰক দিব লাগিব দিব লাগিব। এটা মিয়া মিউজিয়াম বুলি কোৱাৰ লগে লগে নাঙলখন যে অসমীয়া ব্যৱহাৰ নকৰে, অকল যে মিয়াই ব্যৱহাৰ কৰে, তাৰ ঐতিহাসিক তথ্যটো তেওঁলোকে দিব লাগিব। সেইটো হ'ল নাম্বাৰ ওৱান পাৰ্ট। নাম্বাৰ টু পাৰ্ট, এইবিলাক কৰিবৰ কাৰণে তেওঁলোকে ক'ত টকা পইচা পাব সেইটো হ'ল দ্বিতীয় পাৰ্ট, সেইটো পুলিচে অনুসন্ধান কৰিব। তৃতীয় পাৰ্টটো হ'ল যে অসমীয়া মানুহ বা আমাৰ যিখিনি মানুহক আমি ভাৰতীয় মূলৰ বুলি কওঁ, তেওঁলোকে এতিয়া চিন্তা কৰাৰ সময় হ'ল। যেতিয়া মই এবছৰ আগতে এই কথাবিলাক কৈছিলোঁ তেতিয়াতো মোকেই আপোনাৰ বহুত বুদ্ধিজীৱীয়ে গালি গালাজ আৰম্ভ কৰিছিলে যে এইবিলাক কি কথা কয়, কিন্তু আজিতো আমি সকলো বাস্তৱত দেখা পাইছোঁ। নহয় কিহত নষ্টালজিক হ'ব লাগে? নাঙলখন দেখি নষ্টালজিক হয় যে তেওঁলোকে কি AIDF কিবা চন্দ্ৰগ্ৰহৰ পৰা অহা কিবা মেচিন দি ইমান দিন খেতি কৰি আছিল নেকি? খেতিটো এতিয়াও নাঙল দিয়ে হয়, শিৱসাগৰটোতো নাঙল দিয়ে খেতি হয়। এইটো নষ্টালজিক হ'বলগীয়া কি আছে? অঁ, কৃষিজাত বস্তু দেখিলে চহৰত থকা মানুহবোৰ নষ্টালজিক হয়, সেই নষ্টালজিকটো মই বুজি পাওঁ। কিন্তু সেইটো মিয়াৰ বুলি ষ্টাম মাৰি দিলেতো নষ্টালজিক হ'লে নহ'ব। সেইটো কিয় নষ্টালজিক হৈছে তাৰতো যুক্তিযুক্ততা দেখুৱাব লাগিব নহয়, যে নাঙলখন অসমীয়াই ব্যৱহাৰ নকৰে, এইখন অকল মিয়াৰ সামগ্ৰী, মাছ উঠোৱা সামগ্ৰীখিনি অসমীয়াই ব্যৱহাৰ নকৰে, এইখিনি অকল মিয়াৰ সামগ্ৰী। এতিয়াতো আমাৰ ইয়াত যিটো ব্ৰহ্মপুত্ৰ আমি হেৰিটেজ আছে তাৰ ওপৰত আমি যিমান সামগ্ৰী দিছোঁ তাততো গোটেইখিনি আমাৰ মাছ মৰা সামগ্ৰী গোটেইখিনিতো অসমীয়াৰ সামগ্ৰী বুলিয়েই ইয়াত প্ৰিজাৰ্ভেশ্যন হৈ আছে। এতিয়াও গৈ আপোনালোকে চাওক, আজিলৈকে আমি এই প্ৰশ্নখিনি কৰিব লাগে যে অৰিজিনেল, কিন্তু লুঙিখন অৰিজিনেল মই মানিছোঁ, লুঙিক বাদ দি আনটো অৰিজিনেল কোনটো বস্তু, সেইটোতো আমাৰ এক্সপাৰ্ট কমিটিৰ আগত তেওঁলোকে প্ৰুফ কৰিব লাগিব যে লুঙিখনটো মই মানি লৈছোঁ, এইটো মই ডিবেট নকৰোঁ। বাকীটো এতিয়া দেশী মানুহবিলাকে কৈ আছে যে আমাৰ গামোচাখন চুৰি কৰিছে বুলি, তেওঁলোকেতো উত্তৰ দিব লাগিব। চাওক, কথাটো হ'ল উচ্ছেদ আপুনি মানুহৰ ঘৰৰ ভিতৰত, নিজৰ ঘৰৰ ভিতৰত আপুনি যি ৰাখে সেইটোতো আৰু চৰকাৰে উচ্ছেদ কৰাৰ কথা নুঠে। এইবিলাক হ'ল জাতিটোৰ প্ৰতি অশনি সংকট। আমি ইয়াৰ ওপৰত কেনেকৈ সংঘবদ্ধভাৱে, কেনেকৈ আমি সাহিত্যিক, সাংস্কৃতিক, ৰাজনৈতিক প্ৰতিবাদ নিৰ্মাণ কৰিব পাৰোঁ তাৰ বিষয়ে আমি চাব লাগিব। নহ'লে 8খন জিলাতো আজি কি অৱস্থাত আছে জানে? আপুনি কিমান জেগাত উচ্ছেদ কৰিব? কিন্তু গোটেই ঘটনাটো হ'ল যে জাতিটোৰ প্ৰতি ভাবুকি, ইয়াক কেনেকৈ ৰেছপন্স দিব লাগে তাৰ ওপৰত অসমীয়া জাতিয়ে ভাবিব লাগিব, চিন্তা কৰিব লাগিব। এনেকুৱা প্ৰত্যাহ্বান আহিবলগীয়া দিনত আৰু বহুত আহি থাকিব। এই প্ৰত্যাহ্বানবিলাক আমি কেনেকৈ গ্ৰহণ কৰিম? ইমান মন্দিৰ নোহোৱা হৈ গ'ল, আজি মিয়া মিউজিয়ামটো দেখি আজি আমি ফটক কৰি আমাৰ চকুত পৰিছে, কিন্তু বৰপেটাটো আজি গোটেই যিটো সময়ত আমি বিভিন্ন স্থানত, আপুনি 50 বছৰ আগৰ ভোটাৰ লিষ্ট চাই লওক, চববিলাক ভোটাৰ লিষ্টৰ গাঁওবিলাকৰ নাম কোনোবা ভগৱান দি লিখা আছিল, তাৰমানে তাত নিশ্চয় কোনোবা মন্দিৰ আছিল, কোনোবা ঐতিহাসিক স্থান আছিল। আজিতো এইবোৰ নোহোৱা হৈ গ'ল। গতিকে মই বৰপেটাৰ সত্ৰৰ কথাও আগত উল্লেখ কৰিছিলোঁ, কিন্তু অসমীয়া বুদ্ধিজীৱীবিলাকেতো লাষ্টত আমাকে গালি পাৰা আৰম্ভ কৰি দিয়ে।
সেইকাৰণে এই কথাবোৰ আপোনালোকে আলোচনা কৰক। চৰকাৰেতো এটা ঘৰ ভাঙি দিব পাৰে, কিন্তু তেওঁলোকৰ হাতত আজি অসমৰ এক তৃতীয়াংশ ভূখণ্ড তেওঁলোকৰ হাতত আছে। প্ৰত্যেকে যদি নিজৰ ঘৰত মিয়া মিউজিয়াম বুলি লেবেল এটা লগাই দিয়ে, সেইটোতো আপুনি ভাঙিব নোৱাৰে। তাৰ নৃতাত্ত্বিক ৰেছপঞ্চ হ'ব লাগিব যে এই বস্তুটো আপোনালোকৰ কেনেকৈ হ'ল আমাক বুজাই দিয়ক। এইটো সেই কামখিনি কোনে কৰিব? ৰাজনীতি কৰা মানুহেতো নকৰে, অসমীয়া ৰাইজে কৰিব লাগিব যে নাঙলখন আপোনালোকৰ কেনেকৈ হ'ল আপোনালোকে যুক্তি দিয়ক। গতিকে এই প্ৰতিবাদৰ যিটো এটা ধাৰণা নিৰ্বাচনৰ সময়তো মই কৈছিলোঁ, আজি মই আকৌ ক'ম যে মিয়াতো স্কুলো স্থাপন হৈছে। সেই সময়ত মই নাম ধৰি কৈছিলোঁ, তেতিয়া আপোনালোকে টিভি নিউজত, আপোনালোক মানে আপোনালোক নহয় একাংশই মোকে সাম্প্ৰদায়িক বুলি কৈছিলে। গতিকে এইটোতো সাম্প্ৰদায়িক নহয়, এইটো হিন্দু মুছলমানৰ কথা নহয়, এইটো আমাৰ জাতীয় সংস্কৃতিৰ প্ৰতি এচামে ভাবুকিয়ানি আছে। মিয়া কবিতা লিখি মানুহে আমেরিকাত এতিয়া স্পন্সরশিপ লৈ তাতে ইউনিভার্সিটিত পড়ি আছে। গৈ এই কথাবিলাকতো আমি কই থাকা কথাই না। মই ভাবু যে নাঙলখন অসমীয়া মুসলমানেও ব্যবহার করে, আজি তেওঁলোকেও কব লাগে যে এখন আপোনালোকে কিয় এনেকে কথা কৈছে। তাৰপিছত এটা কথা কব লাগিব যে মিয়াটো এটা এথেনিসিটিৰ লগত কেনেকে লিংক করলে। মিয়াটোতো এটা মানুহক মিয়া চাহাব বুলি কয়, এইটো এটা সম্বোধন কৰা শব্দ, ইয়াৰ লগত জাতি কেনেকৈ নিৰ্মাণ হ'ল, এই কথাবিলাক বিভিন্ন অসম চৰকাৰে যি ফৰাম কৰি দিব সেই ফৰামত তেওঁলোকে উত্তৰ দিব লাগিব। সেইটো এটা আইনী প্ৰক্ৰিয়া। এইটো কি মিউজিয়াম?